Hello everyone, myself Anja Soikia. Welcome to our channel NJP Coaching. Ami NJP Coaching or dara 2024-25 borkhor academic offline class homu arambho koribole loisu. Oha 1 April or pura amar class homu arambho hobo. Ji hokol chatra chatriye amar yate previously coaching kori asil teoluke সকলোবিলাক জানে, সকলো আগৰ নিচিনাকৈয়ে থাকিব, মাত্ৰ কেইটামান ক্ষেত্ৰত বিশেষ গুৰুত্বপূৰ্ণ কথা কিছুমান ডিছকাছ কৰিবৰ কাৰণে আজি ভিডিঅ'টোত আহিলোঁ। আমাৰ ফিজৰ মাহেকীয়া ফিজৰ যিটো ষ্ট্ৰাকচাৰ আছিল কিছু সাল সলনি কৰা হৈছে আৰু লগতে দুই এটা আৰু গুৰুত্বপূৰ্ণ কথা আছে। আগতে আমি মেথামেটিক্স, জেনেৰেল চায়েন্স, এডভান্সড মেথামেটিক্স এনেদৰে আমি ছাবজেক্টসমূহৰ ক্লাছ কৰিছিলোঁ। এইবাৰো ক্লাছ 8, ক্লাছ 9, ক্লাছ 10, ক্লাছ 11 আৰু ক্লাছ 12 এই পাঁচটা ক্লাছৰ ক্লাছসমূহ আমাৰ ইয়াতে আৰম্ভ হ'ব অহা 1 এপ্ৰিলৰ পৰা। চ' ফিজ ষ্ট্ৰাকচাৰটো এনেকুৱা ধৰণৰ হ'ব, জেনেৰেল মেথ ক্লাছ 8, 9, 10ৰ বাবে 600, জেনেৰেল চায়েন্স এডভান্সড মেথ একেই, ডেট মিনচ যিকেইটা চায়েন্স বেছ ছাবজেক্ট আছে জেনেৰেল মেথ, জেনেৰেল চায়েন্স, এডভান্সড মেথ এই তিনিটা ছাবজেক্টৰ প্ৰতিটো ছাবজেক্টত প্ৰতি মাহৰ ফিজ হ'ব 600 ৰুপিজ। আৰ্টচ বেছ যোনকেইটা ছাবজেক্ট হ'ব আছামিজ, ছ'চিয়েল চায়েন্স, এডভান্স জিঅ'গ্ৰাফি ইলেক্টিভ এই তিনিটা ছাবজেক্টৰ প্ৰতিটো ছাবজেক্টৰ বাবে 500 ৰুপিজ মাহেকীয়া ফিজ হ'ব। ঠিক তেনেধৰণেৰে ক্লাছ 11 আৰু ক্লাছ 12ৰ মাত্ৰ দুটা ছাবজেক্ট থাকিব। চ' মেথামেটিক্স প্ৰতি মাহে 1000 ৰুপিজ আৰু পলিটিকেল চায়েন্স ফৰ ক্লাছ 11 এণ্ড 12 600 ৰুপিজ পাৰ মান্থ। চ' গুৰুত্বপূৰ্ণ কথা হ'ল কি, আমাৰ ইয়াতে যিবিলাক ক্লাছ আৰম্ভ হ'ব দুটা খুব ইম্পৰ্টেণ্ট কথা আছে। ক্লাছ অনুসৰি ক্লাছ 8 হওক, 9 হওক বা 10 হওক চায়েন্স বেছ যোনকেইটা ছাবজেক্ট আছে ইয়াৰ মাত্ৰ ছিট কেপাচিটি 15, এটা বেটছৰ ছিট কেপাচিটি মাত্ৰ 15 আৰু আমাৰ ইয়াতে এইবাৰ এটা বেটছেই থাকিব, কোনো ধৰণৰ দ্বিতীয় বেটছৰ ব্যৱস্থা নহ'ব। অলৰেডি কিছুমান ছিট অলৰেডি পুৰ হৈছে, মাত্ৰ কেইটামান ক্লাছ অনুসৰি ছিট বাকী আছে, গতিকে যিসকলে ইচ্ছা কৰে তেওঁলোকে আগতীয়াকৈ আমাৰ লগত যোগাযোগ কৰি আমাৰ পৰা ক্লাছ ল'ব পাৰিব। ঠিক তেনেধৰণে আছামিজ, ছ'চিয়েল, এডভান্স জিঅ'গ্ৰাফি এনেকুৱা যিবিলাক আৰ্টচ বেছ ছাবজেক্ট আছে আৰ্টচ বেছ ছাবজেক্টবিলাকৰ মাত্ৰ ছিট কেপাচিটি অনলি 10, মাত্ৰ 10জন ছাত্ৰৰহে ছাত্ৰ ছাত্ৰীৰহে বেটছ হ'ব আৰু এটাকৈহে বেটছ থাকিব, কোনো ধৰণৰ দ্বিতীয় বেটছৰ ব্যৱস্থা নহ'ব। একেদৰে ক্লাছ 11 আৰু ক্লাছ 12ৰ বাবে মেথছৰ কাৰণে ছিট মাত্ৰ 60টা আৰু পলিটিকেল চায়েন্স ইয়াৰ বাবে মাত্ৰ 10টা ছিট আছে, গতিকে যিসকলে ইচ্ছা কৰে আগতীয়াকৈ আমাৰ লগত যোগাযোগ কৰি আমাৰ পৰা কোচিং ল'ব পাৰিব। অলৰেডি আমাৰ ক্লাছ 8, 9, 10, 11, 12 আটাইকেইটাতে কিছু কিছু ছাত্ৰ ছাত্ৰী অলৰেডি এনৰোল হৈছে। দ্বিতীয়টো ইম্পৰ্টেণ্ট কথা হ'ল কি, যোৱা 10 বছৰে প্ৰত্যেক বছৰেই বিশেষকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাত, মেট্ৰিক পৰীক্ষাত আমাৰ বিশেষকৈ জেনেৰেল মেথ আৰু এডভান্স মেথৰ প্ৰত্যেক বছৰে কেইজনমান ছাত্ৰ ছাত্ৰীয়ে আমাৰ ইয়াতে ক্লাছ কৰা, অসমৰ ভিতৰত সৰ্বোচ্চ নম্বৰ, ষ্টেট হায়েষ্ট 100ৰ ভিতৰত 100 পাবলৈ সক্ষম হৈ আছে, 100ৰ ভিতৰত 100 পাবলৈ সক্ষম হৈছে। গতিকে আমাৰ এই যোনটো ধাৰা এইটো অব্যাহত থাকিব। এই বছৰো ভাবিছোঁ যিসকলে অলৰেডি মেট্ৰিক এপিয়াৰ কৰিলে তেখেতলোকৰো হয়তো কিছুমানে 100ৰ ভিতৰত 100 পাব। আৰু আমাৰ ইয়াতে নতুন যিটো নিউ এডুকেশ্যন পলিচি
অনুসৰি যি ধৰণে চেঞ্জ হৈছে কোৰ ছাবজেক্টবিলাকৰ যেনেকৈ 45 মাৰ্কছৰ ডেট মিনচ 50% আউট অফ 90 এম চি কিউ আৰু 50% ডেছক্ৰিপটিভ তেনেধৰণে নতুন ব্যৱস্থাৰে কোচিং ব্যৱস্থা কৰা হৈছে আৰু গেৰাণ্টিত থাকিব কনচেপ্ট কোচিঙৰ যিসকলে অলৰেডি লৈ আছে তেখেতলোকে গম পায়ে আৰু সবিশেষ আপোনালোকে জানিবৰ বাবে আমাৰ ফোন নম্বৰত ডাইৰেক্ট যোগাযোগ কৰিব পাৰিব নাইবা আমালৈ হোৱাটছআপ বা টেলিগ্ৰামৰ জৰিয়তে মেছেজ কৰিব পাৰিব আমাৰ দুটা নম্বৰ ইয়াতে কণ্টেক্ট নম্বৰ দিয়া আছে প্ৰথমটো হ'ল টেলিগ্ৰাম নম্বৰ আৰু নেক্সটটো হ'ল হোৱাটছআপ নম্বৰ এই দুটা নম্বৰত হোৱাটছআপ বা টেলিগ্ৰাম কৰিব পাৰিব বা ডাইৰেক্ট যোগাযোগ কৰিব পাৰিব অথবা আমালৈ মেইল কৰিব পাৰিব আমাৰ ইমেইল njpcoaching@gmail.com চ' যিসকলে ইচ্ছা কৰে আমাৰ ইয়াতে কোচিং ল'বলৈ তেওঁলোকে আমাৰ লগত যোগাযোগ কৰি আগতীয়াকৈ ছিটটো বুকিং কৰিব পাৰে আৰু আমাৰ ছিট খুবেই লিমিটেড অলৰেডি মেনশ্যন কৰিলোঁ সায়েন্স বেছ যিকেইটা ছাবজেক্ট আছে তাত 16 থাকিব আৰু যিকেইটা ছাবজেক্ট আৰ্টস বেছ হয় তাত মাত্ৰ 10 ছিট থাকিব আৰু প্ৰত্যেকটো ক্লাছৰ মাত্ৰ এটা বেটছ হ'ব কোনো ধৰণৰ ছেকেণ্ড বেটছৰ ব্যৱস্থা নাথাকে অ'কে আজিলৈ ইমানেই যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে নিশ্চয় এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব থেংক ইউ